নৱজ্যোতিয়ে সম্বৰ্ধনা কৰিব। আমি নৱজ্যোতিক বিশেষ আচলতে এখন বাতৰি কাকত সম্বৰ্ধনা জনাব। হাই হেল্ল' নমস্কাৰ, মই নৱজ্যোতি কলিতা আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে। বাৰু মোৰ ভিডিঅ' দিয়াত বহুত দেৰি হ'ল, বহুত আগতে ভিডিঅ' দিছিলোঁ। এতিয়া কেইদিনমান মোৰ চেনেলটো বন্ধ হৈছিল, তো অলপ মানে বিজি আছিলোঁ কামত, সেইকাৰণে ভিডিঅ' দিব পৰা নাই। আৰু বাৰু আজি এই ভিডিঅ'টো এনজয়মেণ্ট ভিডিঅ' হ'ব। মানে কি, এজন দাদা আছে মোৰ, দাদাজনে মানে ধুনীয়া গান গাইছে। বাকী মোৰ গানটো ভালে লাগিছে, সেইটো কাৰণে মই বোলো কি দি যোৱা যাক। আপোনালোকে কেনেকুৱা লাগে আপোনালোকে কমেণ্ট কৰি জনাব। চ' বেছি দেৰি নকৰোঁ, আপোনালোকে ভিডিঅ'টো এনজয় কৰক। ৱাহ ৱাহ, ধুনীয়া গান। ৱাহ ৱাহ নাটক কৰা দিছি বে। হিমন্ত কোনো যদি আকৌ বনস্পতি মৰিলো শ্ৰী কৃষ্ণ উপস্থিত করছি অসমৰ চুবুৰীয়ে খৰখৰীৰ সৃষ্টি কৰা কি ঘুরিটো কই আছো মা এখন বুড়া করিয়েছে গালি দিয়ে কমপ্লেন দিলে রক্ষা তুমি বলবে কি কৰি আছা সীমান্ত? মাইক্রোফোন এই মাইক্রোফোন কানেক্ট কৰি আছে। উপস্থিত থকা সকলোকে ধন্যবাদ জনাইছো। আৰু ইমান পৰা আপোনালোকে মাধুৰ্য শইকীয়াৰ কণ্ঠ ইটোৰ পাছত এইটো জনপ্ৰিয় হৈ শুনিলে, অসমীয়া গীত শুনিলে। কিন্তু আমাৰ মাজত এতিয়া বিশেষ এজন ব্যক্তি আহি উপস্থিত হৈছে, বিশেষ এজন শিল্পী আহি উপস্থিত হৈছে, গায়ক আহি উপস্থিত হৈছে। তেওঁ মাত্ৰ অসমতে নহয়,
বিশেষকৈ পশ্চিমবংগকে আদি কৰি উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন প্ৰান্তৰ বেংগলী গানেৰে আচলতে খনখনি সৃষ্টি কৰা এগৰাকী বিশেষ ব্যক্তি, বিশেষ গায়ক ৰাজু বিশ্বাসে আমাৰ মাজত উপস্থিত হৈছে। আমি ৰাজু বিশ্বাসক এই মুহূৰ্তত মঞ্চৰ মাজলৈ আমন্ত্ৰণ জনাইছো আৰু তেখেতক সম্বৰ্ধনা জনাব আমাৰ উদযাপন সমিতিৰ বয়োজ্যেষ্ঠ ব্যক্তি নৱজ্যোতিয়ে সম্বৰ্ধনা জনাব। আমি নৱজ্যোতিক বিশেষ আচলতে এখন বাতৰি কাকত সম্বৰ্ধনা জনাব জনাইছো। আৰু আমি বেছি দীঘলীয়া নকৰোঁ, যিটো সময় যথেষ্ট হৈছে আৰু দৰ্শক যথেষ্ট কম, যিটো আমিয়ে দৰ্শক আমিয়ে কওঁ, গতিকে আমি ৰাজু বিশ্বাসক এই মুহূৰ্তত মাইক্ৰফোন দিছোঁ। ৰাজু বিশ্বাসক আমি মাইক্ৰফোন দিছোঁ। এটা বেংগলী গান এটা শুনিবলৈ পাম বুলি আশা কৰোঁ। এটা সুন্দৰ বেংগলী গান হ'ব লাগে এতিয়া। হেল্ল' सिंगर हिंदी हिंदी এটা গাই দিও এটা ভালো এটা হিন্দি প্লিজ হিন্দি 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 পারিব কেলাই নোৱাৰিব ন হিন্দি মই সেকেন্ড হ'ল হিন্দি মই প্ৰেক্টিছ নকৰো না না বঢ়িয়া গান গাইছে ভাল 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 সিঙ্গার হাই বঢ়িয়া
মরণ পরা দূরদূৰণি থাকিলেও তুমি পৃথক নকৰিবা জীৱনৰ পৰা চিৰনতুন এদিন মোৰ বাবে তুমি চিৰনতুন এদিন কবিতা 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 মাতুরি আতুরি থাকিলেও তুমি নিদি মাধুরী